এই নুমলী প্ৰজাতিৰ ধান এটা মোৰ ভাইটোৱে আনিলে আনিলে ইয়াৰ ত্ৰিছ কেজি আনিছিলেহি আনিলে এতিয়া কঠীয়া পাৰিছে কঠীয়া মানে কি গজালি মোৰ নায়েই ওলোৱা আৰু এওঁ পেলালে এওঁ সেই ত্ৰিছ কেজি ধানৰ ভিতৰত খুব বেছি তিনি চাৰি পাঁচ কেজিমান ধানো ল কঠীয়া ওলাইছে নেকি এওঁ আকৌ চাৰি বিঘা মাতি আছিলে মানে ৰুবলৈ এতিয়া এইখিনি কঠীয়াই চাৰি বিঘাটো দূৰৰে কথা এডৰাই নাযাব বুলি ভাবিছোঁ এওঁ এতিয়া বৰ বিপদতহে পৰিছে আৰু এইটো এই কৃষি গৱেষণা কেন্দ্ৰৰ পৰা আনিছিলোঁ হয় তিতাবৰ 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 কৃষি গৱেষণা কেন্দ্ৰৰ পৰা এই চল্লিছ টকাকৈ লৈছে আকৌ দেই আমাক কৃষকক অকণমান ৰেহাই দিব লাগে আচলতে বিছ টকামানকৈ দিব পাৰিলে ভাল আছিলে আমি লোকেলতে আমাৰ মানুহবিলাকে বিছ টকাও বিকিছে বা চল্লিছ টকাত ক্ৰয় কৰি আনি এইটো ৰূপ ল'লে বাৰু কৃষকৰ কি অৱস্থা হ'ব আৰু আপুনিয়ে নিজে চিন্তা কৰকচোন বাৰু মোৰো আকৌ সেই তাৰপৰা আনিছিলোঁ মোৰ শালপুতিজনে মই আনিছিলোঁগৈ কৃষি গৱেষণা কেন্দ্ৰৰ পৰা এই মই আনিছিলোঁ বিছ কেজি শাল প্ৰতিজনে সম্ভৱ চল্লিছ কেজি নিছিল এই নুমলিয়ে মই মানে এইকেইদিন আজি সাতদিন হৈ গ'ল হয়তো এদিন বাঢ়িবহে পাৰে দেই গজা নাই মই উপায় নাইকিয়াত মানে মই এতিয়া সেই আধা কেজিমান গজালি দেখিছোঁ য'ত ত'ত কিবা এটা ৰখচোন বুলিয়ে ভাবিছোঁ মইতো গ'লেই সেইখিনি পইচা পাতিটো বাদে সময়খিনি গুচি গ'ল লেবাৰ গুচি গ'ল হাজিৰা গুচি গ'ল মেচিন চেচিন মাৰিছোঁ আমাৰতো এইবাৰ এই ৰোৱা কি হয় ধৰি পোৱা নাই কঠীয়া গতিকে আপোনালোকৰ চেনেলৰ মাজেদি আমি এটাই অনুৰোধ জনাইছোঁ এই কৃষি গৱেষণা কেনেদৰে যদি আমাক এই কঠীয়াটো যোগান ধৰে আমি আৰু বহুত পৰমসুখী হ'ম আৰু দেই